নমস্কাৰ এক্সিয়া আইএএছ একাডেমীৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি হৈছে 1 মে শ্ৰমিক দিৱস আৰু ইয়াৰ ওপৰতে কেন্দ্ৰ কৰি আমি এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেন্ট কিছুমান ইনফৰমেশ্যন দিবলৈ ওলাইছো এতিয়া ইণ্টাৰনেশ্যনেল ডে অফ লেবাৰ কেতিয়া অবজাৰ্ভ কৰা হয় 1 মেৰ দিনা অবজাৰ্ভ কৰা হয় আৰু কিহৰ কাৰণে অবজাৰ্ভ কৰে ইয়াক অনাৰ কৰিব ৰেসপেক্টৰ কাৰণে যি ষ্ট্ৰাগল কৰিলে ওয়াৰ্কাৰসকলে আৰু যি এই লেবাৰ মুভমেন্টৰ এচিভমেন্ট হ'ল তাকে ৰেসপেক্ট হিচাপে কেন্দ্ৰ কৰি 1 মে দিনাখন ইণ্টাৰনেশ্যনেল ডে অফ লেবাৰ সেলিব্ৰেট কৰা হয় আৰু ইয়াৰ অৰিজিনটো যদি আমি চাওঁ তেন্তে আমি প্ৰথমতে দেখিম কোড হৈছিলে যদিও এতিয়া গ্লোবালি হয় প্ৰথমতে ইয়াৰ স্টাৰ্ট হৈছিলে ইউৰোপত মে মাহত যেতিয়া স্প্ৰিং সিজন আহিছিল তেতিয়া ফাৰ্টিলিটিৰ কাৰণে বেছিকৈ যাতে প্ৰডাক্টিভিটি হয় তাৰ কাৰণে আৰম্ভ হৈছিল আৰু লাহেকে ইয়াৰ লগতে এছ'চিয়েট হৈ ওয়াৰ্কাৰ্ছ ৰাইট মুভমেন্টটো স্টাৰ্ট হৈছিল এতিয়া যি মুভমেন্টটো লেবাৰ সকলে মুভমেন্ট কৰিছিল সেই মুভমেন্টটো আৰু ৰিজন কি আছিল প্ৰথমতে হৈছিল এক্সপ্লইটেশন সেই সময়ত কোনো ধৰণৰ ফিক্স আৱাৰ নাছিল ওয়াৰ্কিং আৱাৰ্ছ বিশেষকৈ 15 ঘণ্টা কাম কৰিছিল লগতে তাৰ হিচাপত ওয়েজেছটো বহুত কম আছিল পোৰ ওয়াৰ্কিং কন্ডিশন আছিল আৰু ক্যাপিটালিষ্ট সকলে কি কৰিছিল মেইনলি এক্সপ্লইট কৰিছিল গতিকে ইয়াৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে লাহেকে ওয়াৰ্কাৰ্ছ সকলে লেবাৰ সকলে কি কৰিব ধৰিলে তেওঁলোকৰ ৰাইটৰ কাৰণে মাত মাতিব ধৰিলে আৰু ষ্ট্ৰাগল এই মুভমেন্টটো ষ্টাৰ্ট কৰিলে এতিয়া চিকাগো যেটো মুভমেন্ট হয় হেতু টাৰ্নিং পইণ্ট বুলি কোৱা হয় হেতু ষ্টাৰ্ট হৈছিল 1886 চনত চিকাগোত মেসিভ ষ্ট্ৰাইক হ'ল তেতিয়া এতিয়া সেই যেটো ষ্ট্ৰাইক হৈছিল তাত 5 লাখ ওয়াৰ্কাৰ্ছে পাৰ্টিসিপেট কৰিছিল যাতে 8 ঘণ্টা ওয়াৰ্কিং আৱাৰ্ছ টু ফিক্স কৰা যায় আৰু তেওঁলোকে হেতু সাইন্টিফিক হিচাপত ৰাখিছিল যে 24 আৱাৰ্ছত 8 আৱাৰ্ছ কাম কৰিব 8 আৱাৰ্ছ খোৱা বোৱা কৰিব শুব 8 আৱাৰ্ছ ৰেষ্ট ল'ব তাৰ ফলত তেওঁলোকৰ ওপৰত এক্সপ্লইটেশনটো যি শাৰীৰিকভাৱে হৈছিল মেন্টালি হৈছিল হেতু যাতে কমি যায় নেক্সট এতিয়া ফাৰ্স্ট মে টু কিয় লোৱা হয় ফাৰ্স্ট মে টু লোৱা ৰিজনটো হৈছে যে 1889 ত কি হৈছিল সেকেন্ড ইন্টাৰনেশ্যনেলত কি ডিক্লেয়াৰ কৰা হ'ল ফাৰ্স্ট মে টু ইন্টাৰনেশ্যনেল ওয়াৰ্কাৰ ডে হিচাপে ডিক্লেয়াৰ কৰা হ'ল এতিয়া আমি ইয়াতে জানিব লাগিব যে সেকেন্ড ইন্টাৰনেশ্যনেল কি হয় এটো এখন ফেডাৰেশন হয় য'ত নেকি সোশিয়েলিষ্ট আৰু লেবাৰ পাৰ্টি যি আইডিয়া হয় সেই সময়ত যেহেতু এই মাৰ্কসিজমৰ যেটো ফিলসফি এটো স্প্ৰেড হৈছিল লাহেকে এতিয়া সেকেন্ড ইন্টাৰনেশ্যনেল ফ্ৰেমৱৰ্ক ফেডাৰেশনটো 1889 ত স্থাপন কৰা হয় আৰু লাহেকে চেন্ট্ৰেল প্লেটফৰ্ম হৈ পৰে কিহৰ কাৰণে মাৰ্কসিষ্ট আইডিয়োলজি স্প্ৰেড কৰিবৰ কাৰণে লেবাৰ ৰাইটছৰ কাৰণে এন্টি ইম্পেৰিয়েলিষ্ট পলিচিজ বনাবৰ কাৰণে তেওঁলোকে কোঅৰ্ডিনেট ৱেত কাম কৰে গতিকে লেবাৰ ডেটো অকল জাস্ট হলিডে হিচাপে আমি চালে নহব ইয়াক আমি কিহৰ সিম্বল হিচাপে চাব লাগিব সোশিয়েল জাস্টিসৰ লগতে ওয়াৰ্কাৰ্ছসকলৰ ইউনিটি আৰু ফাইট ফৰ ডিগনিটি অফ লেবাৰ এটো হিচাপত আমি চাব লাগিব এতিয়া আমি যদি ইন্ডিয়াৰ পাৰ্সপেক্টিভত চাওঁ লেবাৰ মুভমেন্ট ইন্ডিয়াত কেতিয়া ষ্টাৰ্ট হৈছিল যদিও প্ৰথমতে কোড ষ্টাৰ্ট হৈছিল হাওড়াত ষ্টাৰ্ট হৈছিল ৰেলৱে ওয়াৰ্কাৰ্ছ সকলে কৰিছিল আৰু 1920 চনত আমাৰ ট্ৰেড ইউনিয়নৰ গঠন হৈছিল কিন্তু ফাৰ্স্ট মে ৰে আমাৰ সেলিব্ৰেট কৰা হোৱা যায় 1923 চনৰ পৰাহে আৰু প্ৰথম কোড সেলিব্ৰেট কৰিছিল মাদ্ৰাছত আৰু এতিয়া যদি আমি অসমৰ পাৰ্সপেক্টিভত চাওঁ আমাৰ অসমো ইয়াৰ পৰা পিছ পৰি থকা নাছিল প্ৰথমে অসমত লেবাৰ মুভমেন্টটো ষ্টাৰ্ট হৈছিল 1920 চনত ডুমডুমা টি গাৰ্ডেনৰ যি ওয়াৰ্কাৰ্ছ হয় তেওঁলোকে কাৰ এগেইনষ্ট প্ৰটেষ্ট কৰিছিল যি প্লান্টাৰ্ছ হয় মেনেজাৰ্ছ হয় তেওঁলোকৰ এক্সপ্লইটেশনৰ এগেইনষ্ট তেওঁলোকে প্ৰটেষ্ট কৰিছিল আৰু 1938 ত হালুৱা সংঘ নামৰ এটা সংঘ ফৰ্ম হৈছিল গোলাঘাটত আৰু লগতে ইয়াক পিছলৈ কি বুলি জনা যায় কৃষক সভা নামেৰে জনাজাত হৈছিল আজিলৈ আমাৰ 1 মে বা বিশ্ব আমাৰ শ্ৰমিক দিৱসৰ ৰিলেটেড ইমানে ইনফৰমেশন আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ